নমস্কাৰ প্ৰিয় দৰ্শক ইণ্ডিয়া নামটো বিলুপ্ত কৰি সকলো ক্ষেত্ৰতে সকলো স্থানতে কেৱল মাত্ৰ কেৱল ভাৰতবৰ্ষ নামটো ব্যৱহাৰ কৰাৰ এক চৰ্চা সৰ্বত্ৰ লাভ কৰিছে আৰু সেই চৰ্চাৰ লাভ কৰিছে আপুনি আপোনালোক সকলোৱে জানে প্ৰধানমন্ত্ৰী ইংৰাজীত প্ৰেচিডেণ্ট অফ ভাৰত ক'বলৈ আৰম্ভ কৰিছে প্ৰাইম মিনিষ্টাৰ অফ ভাৰত ক'বলৈ আৰম্ভ কৰিছে আৰু ৰাষ্ট্ৰপতিয়ে ইংৰাজীটো প্ৰেচিডেণ্ট অফ ভাৰত ক'বলৈ আৰম্ভ কৰিছে বহুতে ক'ব খোজে ইণ্ডিয়া নামটো ব্ৰিটিছে দিয়া ব্ৰিটিছৰ যি দাসত্বৰ ইতিহাস সেই দাসত্বৰ ইতিহাসৰ গোন্ধ ইণ্ডিয়া নামটোত পোৱা যায় আৰু আমি সেই দাসত্বৰ ইতিহাস পাহৰিবলৈ হ'লে ইণ্ডিয়া নামটো পৰিহাৰ কৰিব লাগিব আৰু ভাৰতবৰ্ষ নামটো গ্ৰহণ কৰিব লাগিব যি ভাৰতবৰ্ষ নাম 5000 বছৰৰ পৰা এই ভূখণ্ডৰে এই নামেৰে 5000 বছৰৰ পৰা এই ভূখণ্ড নামাকৰণ হৈ আহিছে কিন্তু কথাটো হয় ব্ৰিটিছে যি যন্ত্ৰণা দিছিলে ব্ৰিটিছৰ যি দাসত্বৰ ইতিহাস ভাৰতবৰ্ষত চলাইছিলে যি ব্ৰিটিছৰ যি নিষ্পেষণৰ ইতিহাস সেই ইতিহাস পাহৰিব পাৰি জানো সেই ইতিহাস পাহৰিলে পাহৰোৱাটো কিমান যুক্তিসংগত এই প্ৰশ্নৰ অৱতাৰণা হৈছে ইয়াৰ এক বিশ্লেষণ দিবলৈ আগবাঢ়িছোঁ মই পাৰ্থজ্যোতি বৰাই আমি বিভিন্ন সময়ত আজি যি দেশ বিভাজনৰ যি যন্ত্ৰণা দেশ বিভাজনৰ যি ট্ৰেজেডি সেই ট্ৰেজেডিক আমি ৰোমন্থন কৰিব বিচাৰিছোঁ বা দেশ বিভাজনৰ সময়ত যিসকল লোকৰ মৃত্যু হ'ল অনাহকত যিসকল লোকৰ মৃত্যু হ'ল সেইসকল লোকক আজি স্মৰণ কৰোঁ জাৰ্মানীত হলোকাষ্টত মৃত্যু হোৱা লোকসকলক স্মৰণ কৰা হয় আৰু হিষ্ট্ৰীৰ সেই ডাৰ্ক পিৰিয়ডটো ৰোমন্থন কৰাৰ এক পৰিস্থিতি দেশত উদ্ভৱ হৈছে আৰু পোষকতা কৰে শাসক দলেও পোষকতা কৰে সেই দিনবোৰ সেয়া বেয়া দিনবোৰ সেই যন্ত্ৰণাময় দিনবোৰ সেই কাল সন্ধ্যাবোৰ আমি মনত ৰখাটো দৰকাৰ সেই অমানিশাবোৰ আমি মনত ৰখাটো দৰকাৰ সেই অনুৰূপ ধৰণে আমি মনত ৰাখিব লাগিব ব্ৰিটিছে আমাৰ পৰা কি কাঢ়ি লৈ গ'ল উৎসা পাটনায়ক নামৰ যিগৰাকী অৰ্থনীতিবিদ এগৰাকী মাৰ্ক্সবাদী অৰ্থনীতিবিদ তেওঁ অধ্যয়ন কৰি উলিয়াইছে ব্ৰিটিছে আমাৰ পৰা কিমান টকা লৈ গ'ল ব্ৰিটিছে আমাৰ পৰা লৈ যোৱা টকাৰ পৰিমাণ হৈছে $44.6 trillion 1865 চনৰ পৰা 1938 চনলৈ প্ৰায় দুশ বছৰীয়া শাসনকালৰ এই সময়ছোৱাত ব্ৰিটিছে ভাৰতবৰ্ষৰ পৰা ইমান টকা লৈ গ'ল সেয়া এই টকাৰ যি হিচাপ দিয়া হৈছে $44.6 trillion সেই হিচাপ আজিৰ মুদ্ৰাৰ মূল্যৰ নহয় সেই হিচাপ আজিৰ পৰা সেই সময়ৰ সেই কালখণ্ডৰ হিচাপত ইমানখিনি টকা ব্ৰিটিছে আমাৰ পৰা লৈ গ'ল অৰ্থাৎ 4ৰ পিছত যদি আপোনালোকে 15টা শূন্য লগায় যিটো পৰিসংখ্যা আহিব সেই সিমানটো এমাউণ্টৰ টকা ব্ৰিটিছে 200 বছৰ ভাৰতৰ শোষণ কৰি সেইখিনি টকা তেওঁলোকে লৈ গ'ল আৰু সেই এই হিচাপ দিছে অৰ্থনীতিবিদ উৎসা পাটনায়কে আৰু সেই সময়ত স্বাধীনতাৰ সময়ত 1947-40 চনত 1 পাউণ্ডৰ সমকক্ষ আছিল $4.8 গতিকে সেই পৰিসংখ্যাৰ পৰা ব্ৰিটিছে এই সময়ছোৱাত প্ৰায় 200 বছৰৰ সময়ছোৱাত ভাৰতবৰ্ষৰ পৰা উলিয়াই লৈ যোৱা টকাৰ মূল্য হৈছে $44.6 trillion আৰু মন কৰিব ই এটা পৰিসংখ্যা কিন্তু এই পৰিসংখ্যাই চিহ্নিত কৰে ভাৰতবৰ্ষক কেনেকৈ নিঃশেষ কৰি গ'ল ব্ৰিটিছে 1947 চনত এক প্ৰকাৰ শূন্যৰ পৰা ভাৰতবৰ্ষই আৰম্ভ কৰিবলগীয়া হৈছিল আমি যদি শশী থাৰুৰৰ ভাষাত কওঁ শশী থাৰুৰে অক্সফৰ্ড ইউনিভাৰ্চিটিৰ এক ভাষণত কৈছিলে যেতিয়া ব্ৰিটিছ আহিছিলে ব্ৰিটিছ অহাৰ সময়ত ভাৰতবৰ্ষৰ অৰ্থনীতি গোটেই বিশ্বৰ অৰ্থনীতিৰ 23% আছিল যেতিয়া ব্ৰিটিছ গুচি গ'ল সেই অৰ্থনীতিৰ পৰিমাণ হ'লগৈ 2ৰ পৰা 4% যদি ব্ৰিটিছ নাহিলে হয় ব্ৰিটিছে যদি ভাৰতৰ শোষণ নিষ্পেষণ নচলালে হয় ভাৰতবৰ্ষ নিঃসন্দেহে এখন আজিৰ তাৰিখত উন্নত ৰাষ্ট্ৰ হ'ল হয় আমেৰিকাৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সমকক্ষ ৰাষ্ট্ৰ হ'বলৈ সক্ষম হ'ল হয় ভাৰতবৰ্ষ কাৰণ জাপানে 1870 চনৰ পৰা আৰম্ভ কৰিছিল উদ্যোগীকৰণ বা মডাৰ্নাইজেশ্যন আৰু 1870 চনৰ পৰা জাপানৰ জয়যাত্ৰা আৰম্ভ হৈছিল সেই জয়যাত্ৰা আজিও তেওঁলোকৰ সেই জয়যাত্ৰা অব্যাহত আছে জাপান আজিৰ তাৰিখত এখন উন্নত ৰাষ্ট্ৰ মন কৰিব কিছুমান পৰিসংখ্যা আমাৰ হাতত আছে যদিহে ব্ৰিটিছে ভাৰতবৰ্ষক শাসন নকৰিলে হয় ব্ৰিটিছ নাহিলেই হয় ভাৰতবৰ্ষৰ যি মানুহৰ উন্নয়ন সেই উন্নয়ন যথেষ্ট ভাল হ'ল হয় আৰু বহু ছ'চিয়েল ইণ্ডিকেটৰ্ছসমূহো যথেষ্ট লেখত ল'বলগীয়া হ'ল হয় 1900 চনৰ পৰা 1946 চনলৈ
1946 1929 Canada horne khukhon aru nispekhon korisil british e tar pisor life expectancy 1911 sonal asil matro 22 bosor orthat average age gor ayuh he homoy degoraki bharatiya lokor matro 22 bosor asil tar pore apuni anuman koribo pare he homoyt kono dhoronor medical facilities chikitsa bigyanor kono dhoronor unnati bharatborkhot huwan asil bharatborkhor lokor ji kroy khomota he kroy khomota jot Test of Comasil. Ninotum croy comotasil akin to Tianluke, the core, hey core, core the test of cordibulugasil, cordier purifying catu the test of purimantu the test of besiasil. Or tad bitise, cor homo luisile, harter per tax luisile, harter pardon carri per tax luisile, or hey taxere, hey cake gracute pardon carri pra, hamogri coy croy curisle, or tad. Economic vicious cycle or sristi korisil jitu vicious cycle or bharatborkho bharatiya lokokol ghuri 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 nirjatito nispekhito hoisil doridrotar phale agrohor hoisile durbikkho hoisile bharatiya hokolor ejon ejon koi mrittu hoisile mritokor sankha kiman jonor lokor mrittu hoisil sei bikhoye kom etia kobo bisari su 1900 sonor pra ditiyo biswo juddho loike from 1900 to 1945 1945 son jitu borkhot ditiyo biswo juddhor onto porisil 1900 sonot egoraki bharatiya byaktiye egoraki bharatiya nagorike british india egoraki bharatiya nagorike proti bosore kinibo parisil onno kinibo parisil 200 kg aru porjay krome sei kroy korar khomota barhibo lagisil kintu heya komigoi ditiyo biswo juddhor somoyot hol goi 157 kg orthat 40 bosoror porikroman 200 kg pura ebosorot এজন ব্রিটিশ ইন্ডিয়ানৰ অন্য ক্ৰয় কৰা ক্ষমতা 200 কেজিৰ পৰা 157 কেজিলৈ হাঁহ পালে আৰু 1946 চনত স্বাধীনতাৰ সময়ছোৱাত হেয়া হাঁহ প্ৰায় পলাই হল গৈ 146 কেজি ইয়াৰ পৰা আপোনালোকে অনুমান লগাব পাৰে উৎসা পাটনায়কে এই তথ্যখিনি আমাক দাঙি ধৰিছে তেওঁ উপনিবেশিকতাৰ তত্ত্ব থিয়ৰি অফ ইম্পেৰিয়ালিজম নামৰ এখন গ্ৰন্থত বা এক কম্পাইলেচনত এইখিনি কথা তেও লিখিছে হনিবিষ্ট কৰিছে যথেষ্ট গুৰুত্বপূৰ্ণ তথ্যখিনি পূৰ্বতে এইখিনি এই বিষয়টো এই পৰিঘটনাক থিয়ৰাইজ কৰিছিলে দাদাভাই নৰজিয়ে আৰু পি সি দত্তে তাৰ পিছত বিজ্ঞানসন্মতভাৱে এইগৰাকী মার্কসবাদী অর্থনীতিবিদে গোটেই কথাখিনি আৰু সুন্দৰকৈ কথাখিনি আৰু সুন্দৰকৈ বিশ্লেষণ আগবঢ়াইছে 1765 ত ব্ৰিটিছ ইণ্ডিয়া অৰ্থাৎ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বেংগল প্ৰভিন্সত আজিৰ এক প্ৰকাৰ পশ্চিমবংগ উৰিষ্যা বা বৰ্তমানৰ বাংলাদেশক ধৰি যি ভূখণ্ড আছিল সেই ভূখণ্ডত টেক্স কৰ সংগ্ৰহ কৰাৰ যি অনুমতি সেই অনুমতি লাভ কৰিছিল 1765 চনৰ পৰা 1770 চনলৈ তেওঁলোকৰ কৰ সংগ্ৰহৰ পৰিমাণ তিনি গুণ বাঢ়িলে ট্ৰিবল হৈ গলগে আৰু তেওঁলোকে ভবা নাছিল এই হিমান সংখ্যক তেওঁলোকে কৰ সংগ্ৰহ কৰিব পাৰিব ইষ্ট ইণ্ডিয়া কোম্পানীয়ে আৰু সেই সময়ছোৱাত বেংগল প্ৰভিন্সত সেই সময়ছোৱাত জনসংখ্যা আছিল প্ৰায় 3 কোটি 1 কোটি মানুহৰ দুৰ্ভিক্ষত মৃত্যু হৈছিল অৰ্থাৎ ব্ৰিটিছ ইণ্ডিয়াৰ কাৰণে ব্ৰিটিছসকলৰ কাৰণে ভাৰতীয় মানুহৰ জীৱনৰ কোনো মূল্যই নাছিল তেওঁলোকৰ দুৰ্ভিক্ষত মানুহৰ মৰি আছে কিন্তু কৰ সংগ্ৰহ তেওঁলোকে কমোৱা নাছিল বৰঞ্চ কৰ সংগ্ৰহৰ প্ৰক্ৰিয়াটো আৰু জোৰদাৰ কৰিছিল আৰু তীব্ৰতৰ কৰিছিল আৰু ব্ৰুটেল কৰিছিল যাতে নিশ্চিত হ'ব পাৰে তেওঁলোক নিশ্চিত হ'ব পাৰে প্ৰতিজন ভাৰতীয়ই কৰ যি ব্ৰিটিছে কৰ দিছে সেই বিচাৰিছে সেই কৰ গৈ পাইছিল গৈ লণ্ডন
ইংল্যান্ড পাইছিলগৈ আৰু সেই কৰৰ মূল্যৰে মই যি ধৰণে ক'লো ভিচিয়াছ চাইকেলৰ কথা সেই কৰৰ মূল্যৰে আকৌ ভাৰতৰ উৎপাদনকাৰীৰ পৰা তেওঁলোকে সামগ্ৰী ক্ৰয় কৰিছিল স্বাভাৱিকতে ভাৰতত এক দালাল শ্ৰেণীৰ সৃষ্টি হৈছিল ব্ৰিটিছক ৰুখামুট কৰি দালাল শ্ৰেণীয়ে যথেষ্ট ধন সংগ্ৰহ কৰিবলৈ বা যথেষ্ট ইনকাম কৰিবলৈ সক্ষম হৈছিলে আৰু সেই দালাল শ্ৰেণীয়ে কালক্ৰমত ভাৰতৰ স্বাধীন ভাৰতত ডাঙৰ ডাঙৰ উদ্যোগপতি হিচাপে আত্মপ্ৰকাশ তেওঁলোকৰ ঘটিছিল বা আত্মপ্ৰকাশ কৰিছিলে 1780 চনৰ পৰা 1820 চনলৈ প্ৰিয় দৰ্শক ইংলেণ্ডৰ যি ইংলেণ্ডক কোৱা হয় ইংলেণ্ডত কেতিয়াও সূৰ্য অস্ত নাযায় শশী থাৰুৰ ভাষাত ইংলেণ্ডৰ সূৰ্য অস্ত নাযায় কাৰণ আন্ধাৰত ভগৱানেও ইংলেণ্ডক বিশ্বাস নকৰে বুলি শশী থাৰুৰে বিভিন্ন সময়ত কয় তেওঁ অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ যি সেই ভাষণ গুগলত ইউটিউবত উপলব্ধ আপোনালোকে চাব পাৰে তাত তেওঁ স্পষ্টকৈ কৈছে সূৰ্য অস্ত নোযোৱা সাম্ৰাজ্য ব্ৰিটিছ সাম্ৰাজ্য কাৰণ ব্ৰিটিছক ভগৱানে আন্ধাৰত বিশ্বাস নকৰে এই উক্তি শশী থাৰুৰ এতিয়া 1780 চনৰ পৰা 1820 চনলৈ আহোঁ এই সময়ছোৱাত ইংলেণ্ডৰ যি জিডিপি এই জিডিপিৰ 6% আহিছিলে ভাৰতৰ পৰা আৰু ৱেষ্ট ইণ্ডিজৰ পৰা যি ভাৰত আৰু ৱেষ্ট ইণ্ডিজত কলনি পাতিছিলে ব্ৰিটিছে আৰু সেই স্থানীয় লোকসকলক শোষণ কৰি নিষ্পেষণ কৰি ভাৰতৰ পৰা ৱেষ্ট ইণ্ডিজলৈ লৈ গৈ কুঁহিয়াৰ খেতি কৰোৱাই দাসত্বৰ প্ৰথা তেওঁলোকে এক্সিকিউট কৰি যি এক নিষ্পেষণৰ এক আনপ্ৰেচিডেণ্টেড অভূতপূৰ্ব নিষ্পেষণ কৰিছিল সেই নিষ্পেষণৰ অৱদান আছিল ইংলেণ্ডৰ বাজেটৰ 6% জিডিপি অৰ্থাৎ ইংলেণ্ড প্ৰস্পাৰ কৰিছিল ইংলেণ্ডৰ উত্তৰণ হৈছিলে ইংলেণ্ডৰ উন্নয়ন হৈছিল ইংলেণ্ডৰ প্ৰতিজন ব্যক্তিয়ে লাখ বিলাখত থাকিব পাৰিছিল বিলাসিতা কৰিব পাৰিছিল ভাৰতবৰ্ষৰ জনতাৰ ঘামৰ বিনিময়ত ভাৰতবৰ্ষৰ জনতাৰ নিষ্পেষণৰ বিনিময়ত ইংলেণ্ডৰ লোকসকলে তেনেধৰণৰ জীৱন যাপন কৰিছিলে ইংলেণ্ডে যিকেইখন যুদ্ধ কৰিছে আজিৰ তাৰিখত সেই যুদ্ধসমূহ যদি ইংলেণ্ড জয় হৈছে ইংলেণ্ডে যদি সেই যুদ্ধসমূহৰ পৰা গৰ্ব অনুভৱ কৰে গৰ্বিত হয় সেই যুদ্ধত কিন্তু অৱদান আছিলে ভাৰতবৰ্ষৰ ভাৰতীয় লোকৰ ইংলেণ্ডৰ প্ৰতিখন যুদ্ধৰ অৰ্থনীতি বা প্ৰতিখন যুদ্ধৰ কাৰণে যি খৰচ সেই খৰচ বহন কৰিছিল ভাৰতীয় লোকে সেই খৰচ বহন কৰিছিল সেয়া হৈছে ইংলেণ্ডৰ নিষ্পেষণ শোষণ আমি কেতিয়াও পাহৰিব নোৱাৰোঁ সেই নিষ্পেষণ শোষণ মনত ৰাখিলেহে আমি আগুৱাই যাব পাৰিম বা পৰৱৰ্তী সময়ত যাতে কোনেও আমাক নিষ্পেষণ শোষণ সেই ধৰণে কৰিব নোৱাৰে প্ৰত্যক্ষভাৱে পৰোক্ষভাৱে আমি দৃষ্টি ৰাখিব পাৰিম কাৰণ সি এই এক নিষ্পেষণৰ হলোকাষ্ট যি ধৰণে জাৰ্মানীত হিটলাৰে হলোকাষ্ট কৰিছিল সেই অনুৰূপ ধৰণে যিধৰণে ভাৰতৰ বিভাজনত মানুহৰ মৃত্যু হৈছিল অনুৰূপ ধৰণে ব্ৰিটিছে 200 বছৰৰ শাসনকালত ভাৰতৰ মানুহক পৰোক্ষভাৱে হত্যা কৰিছিল বেংগলৰ যি দুৰ্ভিক্ষ হৈছিল সেই দুৰ্ভিক্ষ আমি কোনেও পাহৰিব নোৱাৰোঁ 20 লাখৰ পৰা 40 লাখ লোকৰ মৃত্যু হৈছিল কিয় মৃত্যু হৈছিল 1940-45 চনলৈ যি বংগদেশত বিশেষকৈ 1943 চনত যি দুৰ্ভিক্ষ হৈছিল সেই দুৰ্ভিক্ষৰ অন্যতম কাৰণ হৈছে ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী সেই সময় উইনষ্টন চাৰ্চিল তেওঁৰ যি ৱাৰ কেবিনেটে ভাৰতবৰ্ষত উৎপাদিত খাদ্য সামগ্ৰী ভাৰতবৰ্ষত ডিষ্ট্ৰিবিউট কৰিবলৈ দিয়া নাছিল বৰঞ্চ সেই খাদ্য সামগ্ৰী যুদ্ধত নিমজ্জিত হৈ থকা সৈনিকসকললৈ বা যুদ্ধৰ কাৰণে খাদ্য সামগ্ৰী যিহেতু প্ৰয়োজন হৈছিলে ভাৰতবৰ্ষৰ লোকৰ মুখৰ পৰা সেই খাদ্য সামগ্ৰী কাঢ়ি যুদ্ধ কৰি থকা সৈন্য সামন্তসকলৰ মাজত বা যুদ্ধৰ কাৰণে যুদ্ধৰ সৈতে প্ৰত্যক্ষ পৰোক্ষভাৱে জড়িত হৈ থকা লোকৰ মাজত সেই খাদ্য সামগ্ৰী বিতৰণ কৰিছিল যাৰ ফলত দুৰ্ভিক্ষ হৈছিল বংগত এনেধৰণৰ দুৰ্ভিক্ষ হৈছিল মই ক'লোৱেই 20-40 লাখ লোকৰ মৃত্যু হৈছিলে 20-40 লাখ লোকৰ মৃত্যু হৈছিল আৰু যেতিয়া চাৰ্চিল অৱগত হৈছিল এই দুৰ্ভিক্ষৰ বিষয়ে আৰু এই দুৰ্ভিক্ষক শশী থাৰুৰে ক'ব গৈছে ব্ৰিটিছ ইণ্ডিউচ ফেমিন ব্ৰিটিছে সৃষ্টি কৰা এক দুৰ্ভিক্ষ যি দুৰ্ভিক্ষত 40 লাখ লোকৰ মৃত্যু হৈছিল আৰু চাৰ্চিলৰ ভাষাত যেতিয়া চাৰ্চিলক কোৱা হৈছিলে যে এই দুৰ্ভিক্ষৰ আমি সমাধান সূত্ৰ উলিয়াব লাগে তেতিয়া চাৰ্চিলে কৈছিলে ইংৰাজীত কৈছিলে আই হেইট ইণ্ডিয়ানছ মই ইণ্ডিয়ান ভাৰতীয়সকলক ঘৃণা কৰোঁ দে ৱেৰ বিছলি পিপল উইথ বিছলি ৰিলিজন এক পাশৱিক তেওঁলোকৰ আচৰণ আৰু তেওঁলোকৰ ধৰ্মটোও পাশৱিক দি ফেমিন ৱাজ দেয়াৰ অ'ন ফল্ট ফৰ ব্ৰিডিং লাইক ৰেবিট নিগনিৰ নিচিনাকৈ বংশ বৃদ্ধি কৰাৰ কাৰণে দুৰ্ভিক্ষ হৈছে বংগদেশত ভাৰতবৰ্ষক এই দুৰ্ভিক্ষৰ কাৰণ তেওঁলোকেই কাৰণ তেওঁলোকে জন্ম দিছে নিগনিৰ নিচিনাকৈ জন্ম দিয়াৰ কাৰণেই সেই দুৰ্ভিক্ষ হৈছে উদাহৰণ বহুত আছে প্ৰিয় দৰ্শক ব্ৰিটিছে বিধ্বস্ত কৰি গ'ল আমাৰ সংস্কৃতি যি আমাৰ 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 দেশ আমাৰ দেশত ব্ৰিটিছ নথকা হয় বহুতে ক'ব খোজে বহু বিদ্যাতনিক মহলতো বহুতে ক'ব খোজে ভাৰতবৰ্ষ আজিৰ তাৰিখত বিশ্বত জিলিকি থাকিলে হয় যি ৰেল লাইন নিৰ্মাণ কৰিলে যি অন্যান্য ইনফ্ৰাষ্ট্ৰাকচাৰ আন্তঃগাঁথনি ব্ৰিটিছে নিৰ্মাণ কৰিলে সেয়া কেৱল নিৰ্মাণ কৰিলে ভাৰতৰ পৰা সামগ্ৰী ইংলেণ্ডলৈ লৈ যাবলৈ
যি বন্দর আছিলে সেই বন্দর সমূহলকে কানেকটিভিটি কানেকটিভিটির আন্তঃগাঁথনি সংযোগৰ আন্তঃগাঁথনি ব্ৰিটিছে নিৰ্মাণ কৰিছিল একমাত্ৰ উদ্দেশ্য আছিল সামগ্ৰী যাতে ইংলেণ্ডলৈ লৈ যাব পৰা যায় আমাৰ শিপিনীসকলে ব্ৰিটিছ আহাৰ আগতে যি ধৰণৰ কাপোৰ বৈছিল সেই কাপোৰ বিশ্ববিস্তৃত আছিলে সেই সময়ত ভাৰতবৰ্ষ টেক্সটাইল এক্সপৰ্টৰ হাব আছিলে ভাৰতবৰ্ষৰ পৰা উন্নত মানদণ্ডৰ কাপোৰ বিদেশলৈ ৰপ্তানি হৈছিলে ব্ৰিটিছে কি কৰিলে সেই শিপিনীসকলক ভিক্ষাৰী কৰি দিলে সেই শিপিনীসকল ভিক্ষাৰীলৈ ৰূপান্তৰ হ'ল কাৰণটো হৈছে ব্ৰিটিছে ইয়াৰ পৰা ৰ মেটেৰিয়েল লৈ গ'ল ইংলেণ্ডলৈ ইংলেণ্ডত কাপোৰ প্ৰস্তুত কৰিলে ইংলেণ্ডৰ সেই মিলসমূহত মানচেষ্টাৰ বা অন্যান্য জেগাত আৰু সেই কাপোৰ পুনৰ ভাৰতলৈ আনি ভাৰতবাসীক বিক্ৰী কৰিলে বিশ্বৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰিলে লাভাম্বিত হ'ল সেই কেৱল ব্ৰিটিছ ব্যৱসায়ীসকল যুদ্ধৰ কথা নকওঁৱেই মই মাত্ৰ এটা কথা ক'ব বিচাৰিছোঁ প্ৰথম বিশ্বযুদ্ধত যিসকল লোকৰ যিমানখিনি সৈন্যৰ মৃত্যু হৈছিল তাৰে 54,000 সৈন্য ভাৰতীয় আছিলে ভাৰতীয়সকলে ব্ৰিটিছসকলৰ যি যুদ্ধ ব্ৰিটিছৰ যুদ্ধ ভাৰতীয় যুদ্ধ নাছিল কিন্তু ব্ৰিটিছ ভাৰত ইংলেণ্ডৰ যুদ্ধক ব্ৰিটিছৰ যুদ্ধত ভাৰতীয় সেনাই অংশগ্ৰহণ কৰি মৃত্যুবৰণ কৰিছিলে গতিকে সকলো ফালৰ পৰাই লোকচান হৈছিলে গতিকে এই ইতিহাস এই নিষ্পেষণ এই শোষণৰ ইতিহাস আমি কেতিয়াও পাহৰিব নালাগে ইণ্ডিয়া শব্দটোত যদিহে দাসত্ব সোমাই আছে সেই শব্দটো পৰিহাৰ কৰিব লাগে তাৰ সমান্তৰালকৈ ব্ৰিটিছে আমি ব্ৰিটিছে দিয়া সকলো বস্তু পৰিহাৰ কৰিলেহে আমি এই যি ব্ৰিটিছৰ নিষ্পেষণৰ যি উচিত প্ৰত্যুত্তৰ সেই প্ৰত্যুত্তৰ নিষ্পেষণ কৰি সেই প্ৰত্যুত্তৰ উচিত প্ৰত্যুত্তৰ দিব পাৰিম আৰু যি $44.6 trillion ব্ৰিটিছে আমাৰ পৰা লৈ গ'ল সেয়া প্ৰত্যক্ষভাৱে পৰোক্ষভাৱে ঘূৰাই আনিলেহে ব্ৰিটিছক আমি উচিত প্ৰত্যুত্তৰ দিব পাৰিম আজিৰ তাৰিখত আমি ব্ৰিটিছে দি যোৱা ভাষা পৰিহাৰ কৰাৰ এক পৰিস্থিতিত নাই আমি সেই ভাষা পৰিহাৰ কৰিব নোৱাৰোঁ সেই ভাষা আমাৰ লগত লাগিবই আজিৰ পৰিস্থিতিত আমি যদি উত্তৰণ কৰিবলগীয়া হয় কিন্তু আমি সেই নিষ্পেষণৰ শোষণৰ যি ইতিহাস সেই ইতিহাস মনত ৰাখিব লাগিব সেই ইতিহাস মনত ৰাখিলেহে আমি আগুৱাই যাব পাৰিম এই কথাখিনিৰ বিশ্লেষণ দিয়াৰ অৱকাশ প্ৰিয় দৰ্শক পালোঁ কাৰণ ইণ্ডিয়াৰ ঠাইত ভাৰত এই ভূখণ্ডক ভাৰত নামেৰে জনাজাত কৰা বা ভাৰত নামেৰে নামকৰণ কৰাৰ এক প্ৰক্ৰিয়া কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছে এই প্ৰক্ৰিয়াত কিন্তু কোনো ৰাজনীতি লুকাই থাকিব নালাগে আমি সঁচাকৈ ব্ৰিটিছৰ নিষ্পেষণৰ উচিত প্ৰত্যুত্তৰ দিয়াটো প্ৰয়োজন কেনেকৈ দিম সেয়া আমি নিৰ্ধাৰণ কৰিব লাগিব আজিৰ তাৰিখত এই যি ব্ৰিটিছে 200 বছৰ কাল ভাৰত শাসন কৰি $44.6 trillion লৈ গ'ল সেই টকা কেনেকৈ উদ্ধাৰ কৰিম পৰোক্ষভাৱে প্ৰিয় দৰ্শক উদ্ধাৰ কৰিব পৰা যায় সেই টকা আমি নিজৰ উত্তৰণ কৰি নিজৰ উন্নয়ন কৰি উদ্ধাৰ কৰিব লাগিব 47 চনত আমাৰ হাতলৈ যি স্বাধীন ভাৰত আহিলে সেই স্বাধীন ভাৰতৰ যি জন্ম হ'ল সেই স্বাধীন ভাৰতত কিন্তু একো নাছিল শূন্যৰ পৰা আৰম্ভ কৰিছিল 12% লিটাৰেচিৰ পৰা আৰম্ভ কৰিছোঁ এপদ এপদকৈ আগবাঢ়ি আমি আজি অগ্ৰসৰ হৈছোঁ বিশ্বৰ উন্নয়নশীল দেশ হিচাপে পৰিগণিত হৈছোঁ পৰৱৰ্তী সময়ত আমি উন্নত দেশৰ যি তালিকা সেই তালিকাত আমাৰ নাম অন্তৰ্ভুক্ত হ'ব কিন্তু আমি ব্ৰিটিছৰ সেই শোষণ আৰু নিষ্পেষণৰ সেই যি ইতিহাস সেই ইতিহাস পাহৰি গ'লে কিন্তু আমি ক'ৰবাত নহয় ক'ৰবাত আমি ভুল কৰা হ'ব প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালৈ বিশ্লেষণ কেনে পালে জনাব কিবা মন্তব্য থাকিলে কৰিব কিবা প্ৰশ্ন থাকিলে সুধিব আমাৰ বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্ন উত্তৰ দিব চেষ্টা কৰিম ইউটিউবৰ ফেচবুক হেণ্ডেলত আপোনালোকে সেই প্ৰশ্নসমূহ সুধিব পাৰে মন্তব্য দি থাকিব বিশ্লেষণ কৰি থাকিব আপোনালোকৰ মন্তব্যৰ বিশ্লেষণ আমাৰ চালিকা শক্তি ধন্যবাদ